পঢ়া কবিতা এটা মোৰ লক্ষ্য কবিতাটো অকণমান গানৰ সুৰত গুণগুণাম আৰু মই গাই আছিলোঁ মোৰ বহুত ভাল লাগিলে আৰু আপোনালোকক শুনাওঁ কেনেকুৱা হৈছে আপোনালোকে জনাব আৰু কবিজনৰ নাম হৈছে লক্ষীধৰ চৌধুৰী সৰুতে পাইছিলোঁ ছবি এতিয়া আহক মই অকণমান গাওঁ কেনেকুৱা হৈছে জনাব মই গান্ধীজীৰ দৰে হ'ম সদায় সত্য পথত হেৰম অহিংসা ব্ৰতেৰে জগত জিনিম সত্য কথাহে ক'ম মই গান্ধীজীৰ দৰে হ'ম মই হ'ম জৱাহৰলাল পৰাধীনতাৰ সাগৰ সাঁতুৰি তৰিম জয়ৰ পাল মই হ'ম জৱাহৰলাল মই কুশল কোঁৱৰ হ'ম দেশৰ বাবে হাঁহি হেলাৰেঙে ডিঙিত চেপ জৰি ল'ম মই কুশল কোঁৱৰ হ'ম মই হ'ম কনকলতা প্ৰাণ বলি দি উধাৰি আনিম দেশৰ স্বাধীনতা মই হ'ম কনকলতা মই তেতাজী সুভাষ হ'ম পৰ্বত উলংগী সাগৰ নেওচি জয়ৰ তিলক ল'ম মই নেতাজী সুভাষ হ'ম মই লাচিত বৰফুকন হ'ম দেশতকৈ মোমাই ডাঙৰ নহয় জগতত চিঞৰি ক'ম মই লাচিত বৰফুকন হ'ম মই হ'ম সৰুজনী বিশ্ব বিজয়নী সুপ্ত ভাৰত জগাই তুলিম ঢালি সঞ্জীৱনী মই হ'ম সৰুজনী